পত্নীয়ে স্বামীৰ পৰা কি বিচাৰে আজি ভিডিঅ'টোত কম। আচলতে শৰীৰৰ পৰা ডাঙৰ হোৱা এখন ঘৰ, নিজৰ পিতৃ-মাতৃ, ভাতৃ, ভগ্নী সকলোকে এৰি এজন মানুহৰ সৈতে সংসাৰ কৰাৰ ক্ষেত্ৰত এগৰাকী নাৰীৰ কিমান ত্যাগ লুকাই থাকিব পাৰে আমি বেছিভাগ পুৰুষে অনুভৱ কৰিব নোৱাৰোঁ। সেইকাৰণে বহুতৰ সংসাৰত খেলিমেলি হয়। বেছিভাগ পুৰুষে বস্তুবাদী চিন্তাধাৰাৰে ভাবে যে পত্নীয়ে সদায় স্বামীৰ পৰা দামী দামী উপহাৰ বিচাৰে, সোণ প্লেটিনামৰ গহনা বিচাৰে, শ্বপিং মলত বজাৰ কৰিবলৈ টকা বিচাৰে। যুগে যুগে নাৰী সন্দৰ্ভত আমাৰ পুৰুষতান্ত্ৰিক সমাজ ব্যৱস্থাত এনে চিন্তাই মূৰত সুমুৱাই দিয়া হয়। নাৰী মানিলে লাগিলে যিয়েই নহওক বস্তুবাদী, পুৰুষৰ পৰা সদায় কিবা বস্তু বিচৰা বুলি ভাৱ এটা আমাৰ মনত থাকে। আচলতে ইয়াৰ কোনোটোৱেই সত্য নহয়। এই ভিডিঅ'টো প্ৰস্তুত কৰোঁতে আমি বহু নাৰী মনস্তত্ব বিষয়ক লৈ কথা পাতিছোঁ, বিশেষজ্ঞৰ সৈতে কথা পাতিছোঁ, গৱেষণাধৰ্মী লেখাৰ সহায় লৈছোঁ। কিন্তু আমি যিখিনি তথ্য পাইছোঁ আপোনাক যেতিয়া জনাম বা আপুনি এই ভিডিঅ'টোত চাই আচৰিত হৈ পৰিব। সংসাৰ কৰা বহু পুৰুষক দেখিব পত্নীক ভয় কৰা যেন দেখুৱায়, কিন্তু কেতিয়াবা কাৰোবাৰ পত্নীয়ে কোৱা শুনিছেনে যে মোৰ স্বামীয়ে মোক ভয় কৰক, তেনেকুৱা ধৰণৰ এটা পৰিৱেশ বিচাৰে? দুই এক ব্যতিক্ৰম বাদ দি কোনো নাৰীৰে তেনেকুৱা ধৰণৰ ডমিনেটিং কেৰেক্টাৰ বা নিজৰ মানুহজনক দমাই ৰখাৰ বা ভয় খুওৱাৰ প্ৰৱণতা নাথাকে। আমাৰ ভুল ধাৰণা, সেয়া ভ্ৰান্ত ধাৰণা। আচলতে পত্নীয়ে স্বামীৰ পৰা কি বিচাৰে সেই সন্দৰ্ভত ক'ব খুজিছোঁ। আচল কথাটো হ'ল পত্নীয়ে যিবোৰ বিচাৰে সেইবোৰ আমি স্বামীসকলে নাজানো। কি বিচাৰে আমি যি যুগুত কৰিছোঁ 10টা এনে বিষয়ে কম, যি 10টা বিষয় ঠিকে ৰাখিলে পত্নীয়ে স্বামীক কেতিয়াও খং নকৰে, সংসাৰ ঠিকে থাকে, চলি থাকিব। নম্বৰ 1, বিশ্বাস। 3টা আখৰৰ এই বিশ্বাস শব্দটো ক'বলৈ যিমান সহজ, কিন্তু বিশ্বাসযোগ্যতা আজীৱন ৰখাটো যথেষ্ট টান। সংসাৰ এখন ঠিকমতে চলিবলৈ দুয়োজনৰ মাজত যি বিশ্বাস লাগে সেই বিশ্বাস বিচাৰে পত্নীয়ে স্বামীৰ পৰা। পত্নীয়ে বিচাৰে স্বামীয়ে পত্নীৰ সৈতে 7 জনমলৈ বুলি বিশ্বাসযোগ্যতা ৰাখক, সপোনতো বেলেগ কথা নাভাবক। নম্বৰ 2, মানসিক শান্তি, সাহচৰ্য। বেছিভাগেই ভাবে যে পত্নীক দামী দামী উপহাৰ দিলেই পত্নী খুচ বা সুখী। সোণ গহনা দিয়ক পত্নীক, শ্বপিং মলত বজাৰ কৰিবলৈ লৈ যাওক। পত্নীয়ে এইবোৰেই বিচাৰে বুলি ভুল ধাৰণা এটা লৈ নাথাকিব। আচলতে পত্নীয়ে স্বামীৰ আৰ্থিক অৱস্থা চাই প্ৰয়োজনীয় বস্তু কেইপদমান বিচাৰে, কিন্তু বিচৰা আচল বস্তুটোৱেই হ'ল মানসিক শান্তি আৰু মানসিক সাহচৰ্য। আচল কথা হ'ল জীৱন সংগীৰ পৰা পত্নীয়ে মানসিক সুখ, শান্তি, সাহচৰ্য, নিৰাপত্তা, আনকি আৰ্থিক নিৰাপত্তাও বিচাৰে। নম্বৰ 3, সহযোগ। সংসাৰখন ঠিকমতে চলিবলৈ দুয়োজনৰ সহযোগিতা লাগেই। বহু পুৰুষে নাজানে যি সন্তুষ্টিৰ হাঁহি পত্নীৰ মুখত লাখ টকীয়া উপহাৰ দিও আনিব নোৱাৰি, সেই হাঁহি আনিব পাৰি অলপমান সহযোগিতা দেখুৱাই। নিশাৰ আহাৰ গ্ৰহণৰ পিছত কিটচেন বা ৰান্ধনি ঘৰত বস্তু চিজিল কৰি পত্নী ব্যস্ত হৈ বিচনা পাই পুৰুষে ৰাজকীয় কায়দাত বিচনাত শুই বহি মোবাইল টিপি থাকে বা কিছুমানে টোপনিতটো লালকালি দি দিয়ে। এইখিনি সময়ত পত্নীয়ে বিচৰা মূল বস্তুটো হ'ল অলপমান সহযোগ। পত্নীক অলপমান ৰান্ধনি ঘৰৰ কামত বা ঘৰৰ যিকোনো কামত সহযোগ কৰক। যি ভুৱন বোলোৱা হাঁহি আৰু আত্মসন্তুষ্টিৰ হাঁহি পত্নীৰ মুখত দেখিব, সেইটো লাখ টকীয়া উপহাৰ দিও আপুনি নাপায়। গতিকে পত্নীক সহযোগিতা কৰক। বাচন ধুবলৈ কোৱা নাই, কায়িকভাৱে সহযোগ নকৰিলেও পত্নীয়ে কৰা কামৰ সময়ত পত্নীৰ লগত থাকক। খোৱা টেবুলৰ পৰা অন্তত বাচন কেইটাকে কিটচেনত থৈ আহকচোন লৈ গৈ। পত্নীৰ মুখত আপুনি সন্তুষ্টিৰ হাঁহি আহিব। বাকী পত্নীৰ সকলো কথাত সাহস আৰু ছাপোৰ্ট হৈ থাকক। পত্নীয়ে সেয়াই বিচাৰে স্বামীৰ পৰা, সহযোগ যিটো কৈছোঁ। নম্বৰ 4, সময়। এই যে বহু পুৰুষে ভাবে পত্নীক টকা পইচা, দামী উপহাৰ, গাড়ী, মোবাইল সকলো দিছোঁ, গতিকে পত্নীক আৰু প্ৰয়োজনীয় কি লাগে? আৰু কি লাগে জানে? সময় লাগে। বেছিভাগ দিও আটাইতকৈ পত্নীক দিব পৰা দামী উপহাৰটো হ'ল সময়। আজিৰ পৃথিৱীত পত্নীয়ে স্বামীক দিবলগীয়া আটাইতকৈ এই মূল্যৱান উপহাৰটো আমি সময় বুলি ভাবোঁ। সময় দিয়ক পত্নীকো, সময় দিয়ক পৰিয়ালক, সময় দিয়ক পৰিয়ালৰ আন সদস্যক। সপ্তাহত প্ৰতিদিনেই বহু বেছি সময় দিব নোৱাৰিলেও সপ্তাহত ছুটিৰ দিনটো কেৱল আৰু কেৱল পত্নী পৰিয়ালৰ বাবে আছুতীয়াকৈ ৰাখিবলৈ চেষ্টা কৰক। সময়তকৈ ডাঙৰ উপহাৰ স্বামীৰ পৰা আৰু একো নিবিচাৰে পত্নীয়ে। নম্বৰ 5, অলপ হাঁহি, অলপ ধেমালি। পত্নীয়ে বিচাৰে জীৱন সংগীয়ে অলপ হাঁহক, অলপ ধেমালিও কৰক। আচলতে গুমুঠা মুখ কাৰোৱেই ভাল নালাগে। স্বামীৰ গুমুঠা মুখ দেখি ভাল নাপায় পত্নীয়ে। সমস্যাৰে ভাৰাক্ৰান্ত হ'লেও কামৰ পৰা ঘৰলৈ উভতি অহা সময়ত মুখত ঈষৎ হাঁহি এটা লৈ সোমাই আহক। ঘৰলৈ আহি পত্নীৰ মুখখন দেখিয়েই যে ভাল লাগিছে তেনেকুৱা এটা পৰিৱেশ আপুনি সৃষ্টি কৰক। দেখিব
মন নাথাকিলেও ভালৰো ভাল খাদ্য ৰেডি হৈ থাকিব আপোনাৰ বাবে অলপ ধেমালিও কৰক একেবাৰে প্লেইন সিম্পল কথা বতৰাও ভাল নালাগে মাজে মাজে পত্নীৰ সৈতে কিবা এটা খেলক চাব পত্নীয়ে খেলত স্বামী জিকাটোৱে বিচাৰিব নম্বৰ 6 বুজাপৰা দুটা মানুহৰ এখন সংসাৰ বুজাপৰাত চলে বুজাপৰা মানে পত্নীয়ে বিচাৰে এই পৃথিৱীত তেওঁলোক আটাইতকৈ বেছি বুজি পোৱা মানুহজনেই হওক স্বামী মানে নিজৰ মানুহজন পত্নীয়ে বিচাৰে মুখেৰে প্ৰকাশ নকৰিলেও কিছুমান কথা স্বামীয়ে বুজি পাওক পত্নীৰ কেতিয়া ভাল লাগে কেতিয়া মনটো উদাস হয় কেতিয়া এৰি অহা ঘৰখনৰ কথা মনত পৰে সকলোবোৰ কথাই বুজি পাওক স্বামীয়ে হয় ভৰ দিয়াটো বিচাৰে সন্তান জন্ম হলে সন্তানক দিয়া সময়ৰ উপৰিও পত্নীকো অলপমান সময় দিয়াটো বিচাৰে প্ৰতিগৰাকী পত্নীয়ে নম্বৰ 7 মৌন হৈ থকাৰ সুফলতা পত্নীয়ে বিচাৰে স্বামীয়ে মন দি পত্নীৰ কথা শুনক সদায় সৎ আৰু স্পষ্ট হৈ থাকক আৰু যিমান পাৰে সৰু সৰু কথাৰে প্ৰেমৰ ভাৱ প্ৰকাশ কৰক মূলত পত্নীয়ে বিচাৰে সকলো কথাতেই মানুহজন আবেগিকভাৱে সংপৃক্ত হৈ থাকক মানুহজনীৰ সৈতে পত্নীক প্ৰশংসা কৰক দিনৰ দিনটো ঘৰখনৰ যদি আপডাল কৰিছে ঘৰখন নিয়াৰিকৈ ৰাখিছে সেইবোৰ কথাৰ বাবে পত্নীক কৃতিত্ব দিয়ক কথাই কথাই পত্নীৰ দুখ খুচৰি নাথাকি পত্নীৰ ভাল গুণবোৰ প্ৰশংসা কৰক পত্নীৰ যদি খং উঠিছে মনে মনে থাকক এটা সময়ত আপোনাৰ এই সহ্য গুণৰ বাবে পত্নীয়ে কিছু সময় পিছতে মৰমেৰে উপচাই দিব আপোনাক অভিমান কৰক খঙো কৰক কিন্তু মৰমৰ বুজনি বিচাৰে পত্নীয়ে নম্বৰ 8 দিন বাৰৰ হিচাপ পত্নীৰ জন্মদিন বিবাহ বাৰ্ষিকী আদিত পত্নীয়ে বিচাৰে স্বামীয়ে মনত ৰাখক দিন বাৰ তাৰিখ মনে মনে সৰু এটা উপহাৰ দি হলেও স্বামীয়ে সাৰপ্ৰাইজ এটা দিয়ক মাহত পখেকত এদিন ঘৰৰ বাহিৰলৈ লৈ যাওক বছৰত কেতিয়াবা এদিন পছন্দৰ ঠাই এখন ফুৰাবলৈ লৈ যাওক তেনে ধৰণৰ সৰু সৰু এক্সপেক্টেশন থাকে আসলে স্বামীয়ে বিচাৰে পত্নীৰ সকলো প্ৰকাৰৰ যতন লওক কেয়াৰিং এগৰাকী হাজবেণ্ড বিচাৰে বহুত বেছি প্ৰত্যাশা নকৰে কিন্তু সৰু সৰু কথাত যাতে স্বামীয়ে মনোযোগ দিয়ে পত্নীক নতুন পিন্ধা সাজ কাপোৰযোৰ কিমান ধুনীয়া লাগিছে পাৰ্লাৰলৈ গৈ জাস্ট আহি পাইছে আপুনি এবাৰ কৈ দিয়ক ধুনীয়া লাগিছে কিবা এটা সেন্স আসলে পত্নীয়ে নুসুধাকৈ স্বামীয়ে প্ৰশংসা কৰাটো বিচাৰে অলপমান গুৰুত্ব দিয়াটো বিচাৰে নম্বৰ 9 সন্মানজনক পৰিৱেশ পত্নীয়ে বিচাৰে নতুনকৈ অহা ঘৰখনত এক সন্মানজনক পৰিৱেশৰ সূচনা হওক স্বামী সকলো পিনৰ পৰাই সুখত ৰাখিব খোজা প্ৰতিগৰাকী পত্নীয়ে বিচাৰে অইনৰ সন্মুখত এক সন্মানজনক পৰিৱেশ পত্নীয়ে বিচাৰে স্বামীয়ে কেতিয়াও আনৰ সন্মুখত তেওঁক যাতে হেয় প্ৰতিপন্ন হোৱা কোনো কাম নকৰে বা কথা নকয় পত্নীক লৈ বন্ধুবৰ্গ কাৰোৰে আগত ধেমেলীয়া কথা কোৱাটো কেতিয়াও নিবিচাৰে সহজ ভাষাত পত্নীক লৈ কোনো কৌতুক বা গসিপ কৰাটো নিবিচাৰে স্বামীৰ পৰা নম্বৰ 10 অভিমান পত্নীয়ে কেৱল অভিমান কৰিব খোজে নিজৰ মানুহটোৰ সৈতে পত্নীয়ে বিচাৰে অভিমান ভাঙিবলৈ মানুহটোৱে চেষ্টা কৰক অভিমান ভাঙিবলৈ শিকক বহু পুৰুষে পত্নীৰ অভিমান ভঙাৰ কিটিপ কায়দা নাজানে যিটোৱে পত্নীক আৰু অধিক ডিপ্ৰেছ কৰি তোলে খঙাল কৰি তোলে পিছলৈ কেতিয়াবা পত্নীৰ অভিমান ভাঙিবলৈ কি কৰিব লাগে কম পত্নীয়ে স্বামীৰ পৰা কি বিচাৰে সন্দৰ্ভত ক'বলৈ গ'লে আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যেটো কথাৰে আমি এই প্ৰতিবেদন আৰম্ভ কৰিছিলো পত্নীয়ে বিচাৰে এৰি অহা ঘৰখনৰ সকলোৰে মৰম বুজাপৰা নিৰাপত্তা সকলোখিনি এজন মানুহে দিবলৈ চেষ্টা কৰক আৰু সেইজনে হ'ল স্বামী কেতিয়াবা পিতৃ-মাতৃৰ দৰে স্বামীয়ে শাসন কৰক কেতিয়াবা ভাতৃ বা ভগ্নীৰ দৰে মৰম দিয়ক অৰ্থাৎ এৰি অহা ঘৰখনৰ কাৰোৱে যাতে অভাৱ নতুন ঘৰখনত অনুভৱ কৰিব নোৱাৰে সিমানখিনি স্বামীয়ে বুজি মানসিক সাহায্য প্ৰদান কৰক বুলি এটা প্ৰত্যাশা লৈ এখন নতুন ঘৰত ভৰি থয় একগৰাকী যুৱতীয়ে কাৰোবাৰ পত্নী হয় গতিকে বহুখিনি কথা আমাৰ এই ধৰণৰ কথা আমাৰ পত্নীয়ে কি কৰিছে এতিয়া নাজানো আমিও সাহায্য দিবলৈ চেষ্টা কৰিছো কেৱল আপোনালোকক কোৱাই নহয় আমি নিজেও এগৰাকী ভাল স্বামী হ'বলৈ চেষ্টা কৰি আছো অৱশ্যে পেছাগত কাৰণতে আমি নিজেও খুব ভাল স্বামী হ'ব পৰা নাই খুব ভাল পুত্ৰ হ'ব পৰা নাই তথাপিও কৰবাত কোনোবাখিনিত চেষ্টা কৰো আপোনালোকেও চেষ্টা কৰক পাৰিব